viewers. আজি আমি শিকিম লেসন আমাৰ ওয়ার্ড লেসন 1 or 4.1 যত আমাৰ ইয়াত কি হ'ব টেবুলৰ ওপৰত যিমানখিনি আমাৰ ক্লাস আছে ইয়াতে কমপ্লিট হৈ যাব হ'ব 4.1 ৰ যিমানখিনি আমি এক্সাৰসাইজ কৰি যাম লেসন কৰি যাম তাতে কমপ্লিট হৈ যাব এতিয়া আমি কি কৰিম ফাৰ্স্ট টেবুলখন কপা বনাম ইনসাৰ্টৰ পৰা আমি বনাম ৰ আৰু কলম ওয়াইজ কি কৰিম বনাব লাগিব ইনসাৰ্টত গলো টেবুলত ক্লিক কৰিম এটিও কি আছে আমাৰ 1 2 3 4 5 5 এটো ৰ আছে 5 এটো কলম আছে এটো ৰ হল এটো লওঁতে খালি ইজি হয় একো টান নহয় 1 2 3 4 5 এফলপা 5 হৈ গল দীঘলকে 5 এটো 2 হৈ গল এটো মোৰ ফাৰ্স্ট টেবুলখন বনি গল হৈ গল নেক্সট টেবুলখন তেনেকে বনাব লাগিব আমাৰ এটো প্ৰসেসে হ'ব খালি ইয়াত কি লম 10 লম এটো 10 তেনেকে লম 1 2 3 4 5 6 7 8 9 10 হ'ব খালি এটা কথা মন থব তোমালোকে মাউস ক্লিক কৰিব লাগিব তলত নহলে আমাৰ কি হ'ব টেবুলৰ ভিতৰত টেবুল বনি যাব তো 10 ললো সেকেন্ড টেবুলখন আমাৰ কমপ্লিট এতিয়া নেক্সট বনাম নেক্সট এটো কি হ'ব কলমত 1 2 আৰু এটো আমাৰ কি হ'ব ৰটো 1 2 3 4 4 এটো ল'ব লাগিব ভিতৰৰ আমি লাইনখিনি এটো পেন্সিল দিও টানি ল'ব পাৰিম এতিয়া মই কি কৰিম এটো 1 মাউস ক্লিক 1 2 3 4 হল অফ 2 এটো 4 হল ইয়াত মই এটো কি কৰিম অলপ ডাঙৰ কৰি লম ডাঙৰ কৰাৰ পিছত কি কৰিম মই এটো যত দৰকাৰ নাই ডিজাইনত থাকিব লাগিব নহলে কি হ'ব নহব আমাৰ ডিজাইনত থাকিব লাগিব টেবুলখন ক্লিক কৰিলে ডিজাইন অপচনটো ওলাই ইৰেজাৰটো তেতিয়াহে ল'ব পাৰিম ড্ৰ বৰ্ডাৰ্ছত গৈ ইৰেজাৰটো তেতিয়াহে ল'ব পাৰিম এটো মই কি কৰিছো সেকেন্ড থাৰ্ড লাইনত ইৰেজ কৰিব লাগিব আৰু এটো ফৰ্থ লাইনত মোৰ মাজত দৰকাৰ নাই কি মই কি কৰিম এটো পেন্সিল লম পেন্সিলৰ কালাৰটো চাই ল'ব খালি ইয়াত পেইন্ট কালাৰ হয় দেই এটো মোৰ ব্ল্যাকত আছে হৈ গল এটো মই কি কৰিম এটো মই ড্ৰ কৰিছো ৰেড হৈ আছে এতিয়া মই কি কৰিব লাগিব এটো মই পেন্সিলটো এটো ব্ল্যাক ল'ব লাগিব নেক্সট কি কৰিম মই এটো কালাৰটো ইয়াৰ উইডটো বহুত বেছি বাঢ়ি আছে তো মই কমাই লম তো মই কৰিম কমাই লম উইড এটো হয় কাটনকে লাগিব হৈ গল ক্লিক কৰিলো নেক্সট ইয়াত আছে ইফলে এডাল এটা বেসিকে ড্ৰ যত হৈ গৈছে যত দৰকাৰ নাই তাত ইৰেজাৰ দি ইৰেজ কৰি লম আৰু এটো কম বেছি কৰি লব পাৰি নিজৰ ইচ্ছাত এনেকে কম বেছি কৰি লব পাৰি হন ডাঙৰ কৰিলে ধৰিব পাৰিব আছে এনেকে আমি কম বেছি কৰি লব পাৰো হৈ গল নেক্সট টেবুলখন বনাম হ'ব আগতে শিকোৱা হৈছিল এনেকে হিসাব কৰি লোৱাটো এটো 3টা লম এটো বাকিটা লম 5টা লম এটো 5 হল আমাৰ এটো 3টা লম হৈ গল একিটা কেতিয়াবা নিমিলিব পাৰে এটো মিলাবলৈ হলে ইয়াত অকমান এনেকে টানি দিলে হল হ'ব প্ৰায় মিলিয়ে থাকে তো আমি ড্ৰ কৰোতে যদি নিমিলে তেতিয়া ইয়াত ৰখিম আমি ৰখিলে সিম্বলটো আহিব টানি দিলে হল তো সিলেক্ট কৰিছো লেফট ক্লিক প্ৰেছ কৰি সিলেক্ট কৰিছো মই এটো পেইন্ট বাকেটৰ পৰা ডিজাইনৰ পৰা দিলেও হয় তো গ্ৰীন আমাৰ কি আছে গুটেখিনি নাই হ'ব ইয়ালৈকে আছে তো গ্ৰীন হৈ গল মাজৰ এই বক্সটোত yellow আছে আমাৰো এখন কি হল কমপ্লিট নেক্সট আমি কি কৰিম এতিয়া এইটা আমাৰ কি আছে টেবুলখন বক্স হিচাপত টেবুলখন আমি বনাম হ'ব ইয়াত সিম্পল কে এটো কেনেকে বনাম এতিয়া নিপটো আমি ইউজ কৰিবলৈ হলে ভিতৰত যিকোনো টেবুল এখনৰ ভিতৰত ক্লিক কৰি লম ক্লিক কৰাৰ পিছত ডিজাইন অপচনটো ওলাব ডিজাইন অপচনত যোৱাৰ পিছত কি কৰিম মই পেন্সিল লৈ লম হ'ব পেন্সিল লৈ লম ইয়াৰ পিছত কি কৰিম পেন্সিল লৈ লোৱাৰ পিছত ইয়াত মই কি কৰিম এটো লৈ ললে পেন্সিল লৈ ললো ডিজাইনটো লৈ লম ডিজাইন মই এটো কি আছে 3 লৈ ললো হৈ গল এতিয়া মই ইয়াত ড্ৰ কৰিম হৈ গল তলত আমাৰ 2 আছে দুটা লাইন আছে যদি চাও আমি ভালদৰে ইয়াত দেখি পাম যে দুটা লাইন আছে আমাৰ এটো কি কৰিম এটো মই নেক্সট 2 লাইনটো লৈ পেলাই ইয়াত জাস্ট পেন্সিলৰ ক্লিক কৰি দিম হৈ গল আমাৰ এখন কমপ্লিট সেম হেনেকেই মই কি কৰিম আকৌ এটো মই লৈ লম নেক্সট ডিজাইনটো স্ক্ৰল কৰিলে তলত পাবা হ'ব তো তলত পাম মই ললো ড্ৰ কৰি হৈ গল ইয়াত খালি এটা বস্তু মন কৰিবা তোমালোকে এডাল বেলেগ হয় আৰু এডাল বেলেগ হয় এতিয়া মই যদি এডাল চাও এডাল আছে এস কালাৰটো গ্ৰে কালাৰটো মইটো আৰু জুম কৰি দেখাইছো হ'ব গ্ৰে কালাৰটো চোৱা তোমালোকে এটো তলত আছে আৰু ইয়াত ওপৰত আছে আৰু মূৰখনত কি আছে
মোৰ ইয়াত গ্ৰে কালাৰটো ভিতৰলৈ হৈ গৈছে হয় নাই আৰু অলপ জুম কৰি দেখাইছো মোৰ ইয়াত গ্ৰে কালাৰটো কি আছে ভিতৰত আছে আৰু এইটো কি আছে এইটো ওপৰত আছে তো এইটো মই মিলাব পাৰিব লাগিব এইটো কি হ'ব এইটো মই বক্সটোৰ হিচাপত এইটো মিলাব পাৰিব লাগিব মই এইটো কেনেকৈ কৰিম এতিয়া ইয়াত গৈ পেলাই মই কি কৰিম এইটো গ্ৰে কালাৰটো এইটো তলত থকাটো এইটো ক্লিক কৰিম হৈ গ'ল আৰু ইয়াতো মোক এইটো গ্ৰেটো বাহিৰত লাগিব গ্ৰেটো মই যদি ইয়াতো চাওঁ গ্ৰেটো মোৰ ইয়াত বাহিৰত আছে এইটো বাহিৰত গ্ৰে কালাৰটো মোৰ বাহিৰত আছে তো মই কি কৰিম এইটো পেঞ্চিলডাল ল'ম গ্ৰেটো বাহিৰত ল'ম এনেকৈ আমাৰ এইটো কমপ্লিট হৈ গ'ল নেক্সট আমাৰ ডটত আছে ডটটো ইউজ কৰা হৈছে ডট ওপৰত আছে ডটটো এইটো ল'লোঁ মই হৈ গ'ল পেঞ্চিলে লৈছোঁ হ'ব এইটো চিলেক্ট কৰি লৈছোঁ এতিয়া মই কি কৰিম এইটো মাজত লাইনডাল টানিছোঁ 1 2 3 লাইনছ আছে হৈ গ'ল আমাৰ এখন কমপ্লিট নেক্সট এখন আছে এইখন যেনেকৈ আমাৰ এইটো মিলাব লাগিব এইখনতো সেনেকৈ মিলাব লাগিব দেই তো মই কি কৰিম পেনৰ নিপটো আগত লৈ লৈছোঁ মই আগত ড্ৰ কৰি লৈছোঁ হৈ গ'ল এইটো ড্ৰ কৰাৰ পিছত এতিয়া মই কি কৰিম এইটো নিপটো আগত চেঞ্জ কৰি লৈছোঁ এইটো লাগিব এইটো মই এনেকৈ চেঞ্জ কৰিলোঁ এইটো নিশ্চয় ভালকৈ চালে ধৰিব পাৰিবা এইডাল আমাৰ কি আছে ব্লেক যোনডাল বোল্ড যোনডাল হয় লাইনডাল তলত আছে আৰু ইয়াত বোল্ড লাইনডাল ওপৰত আছে এইটো মিলাবা তোমালোকে নিজে চালেই ধৰিব পাৰিবা ফাৰ্ষ্ট আমি পেঞ্চিল দি কৰিলেই ঠিক আছে কি হ'ব তেতিয়া আমাৰ কনফিউজনখিনি কি হ'ব দূৰ হৈ যাব টেবুলৰ পৰাও কৰিব পাৰি একদম ইজি হয় কোনো টান বস্তু নহয় এইটো এনেকৈ কৰি এটা এটাকৈ এইটো মিলালে এইডাল মই কি কৰিছোঁ ড্ৰ কৰি লৈছোঁ দেই টেবুলখন ড্ৰ কৰি লৈছোঁ 1 2 3 4 এইটো 4 আমি কলম আৰু এইটো 2 ৰ লৈ লৈছোঁ মই এতিয়া এখন কি কৰিম কালাৰ কৰিম টেবুলখন একেবাৰতে আমাৰ বৰ্ডাৰ্ছখিনি কালাৰ কৰিবলৈ কি কৰিব লাগিব টেবুলখনৰ এই বক্সটো আছে ন এইটোত মই কি কৰিছোঁ লেফ্ট ক্লিক প্ৰেছ কৰিছোঁ টেবুলখন চিলেক্ট হৈছে ডিজাইন অপশ্যনটো নিজে ওলাব বৰ্ডাৰ্ছত মই কি কৰিম ডটটো ক্লিক কৰিম এইটো বৰ্ডাৰ্ছ ইন ছেটিং ইয়াত গুচি গৈছোঁ হৈ গ'ল এতিয়া মই কি কৰিম এইটো মই কালাৰ লৈছোঁ ৰেড হৈ গ'ল আৰু উইথটো ইয়াৰ পৰা মই বঢ়াই ল'ব পাৰোঁ যিমানটো হিচাপত মোক লাগে তো মই এনেকৈ বঢ়াই লৈছোঁ মই এতিয়া কি কৰিছোঁ জুম আউট কৰি দিছোঁ আমাৰ এখন কি হৈছে কমপ্লিট 4.1 আমাৰ কি হৈছে কমপ্লিট মই যদি চাওঁ এইটো চোৱা 4.1 আমাৰ কমপ্লিট হ'ল